গাইজ, শিক্ষকৰ এটেণ্ডেঞ্চ ইন টাইম আউট টাইম দিয়াক লৈ আজিৰ ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ। চেনেলত যদি নতুনকৈ হৈছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব, যাতে সঁচা মিছা সকলো কথা ৰাইজে গম পাই। তোমালোক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ গাইজ, মই মোৰ ইউটিউব চেনেল নিউ ডিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গাইজ, কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে কুশলে আছে। গাইজ, এখন 8 তাৰিখ আজি নটিফিকেশ্যন এখন প্ৰকাশ পাইছে DSEৰ পৰা, মানে ডাইৰেক্টৰ অফ স্কুল এডুকেশ্যনৰ পৰা এই নটিফিকেশ্যন প্ৰকাশ কৰিছে। শিক্ষকৰ মানে এটেণ্ডেঞ্চ ইন টাইম আউট টাইম দিয়াক লৈ ইয়াতে উল্লেখ কৰিছে যে শিক্ষকে যদি 15 মিনিট সময় যদি দুদিন দেৰিকৈ আহে তেন্তে এদিনৰ চিএল মানে কটা যাব, আৰু লগতে মানে আউট টাইমো দিব দিছে। LP স্কুলৰ এই আউট টাইম মানে শিক্ষা কেলেণ্ডাৰত থকা মতে 3:25 দিব দিছে। এতিয়া গাইজ, কথাটো হ'ল মানে সকলো শিক্ষক মানে মানে ঘৰৰ ওচৰতে মানে চাকৰি পোৱা নাই, শিক্ষকসকলৰো সমস্যা আছে। এই চৰকাৰে অৰ্ডাৰখন দিছে বাৰু, বহুত ভাল কথা, কিন্তু শিক্ষকৰ সমস্যাসমূহ বুজাটো উচিত। শিক্ষকৰ নানান ধৰণৰ সমস্যা আছে, যেনে যাতায়াতৰ সমস্যা। সকলো স্কুল মানে ৰোড ছাইড বা চক বজাৰত নহয়, স্কুলবিলাক সাধাৰণতে গাঁও অঞ্চলতে হয়। কিছুমানতো ৰাস্তা নাথাকে আৰু কিছুমানে মানে নদী পাৰ হ'বলগীয়া হয়। গতিকে গাইজ, এই অৰ্ডাৰখন মানে সকলো শিক্ষকৰ ক্ষেত্ৰত প্ৰযোজ্য হয় নে কিমান যুক্তিসংগত আপোনালোকে কমেণ্ট কৰি জনাবচোন। গাইজ, ইয়াৰ লগতে শিক্ষকৰ আৰু সমস্যা আছে, যেনে বদলিকৰণৰ সমস্যা। আজি মানে 2 বছৰ ধৰি এপ্লাই কৰি আজিলৈ মানে চৰকাৰে কোনো ধৰণৰ বদলিকৰণৰ সুবিধা নিদিলে। আৰু লগতে শিক্ষকৰ কিছুমান সমস্যা, যেনে শ্ৰেণী অনুপাতে শিক্ষক নাই, মানে শিক্ষাৰ্থী অনুপাতে শিক্ষক নাই, তেনেকৈ আজি বছৰ বছৰ ধৰি চলি আছে। কিন্তু চৰকাৰে এইবিলাক ক্ষেত্ৰত গুৰুত্ব দিয়া মানে কোনো ধৰণৰ দেখা নাই। দিছে যদিও মানে ইমান তৎপৰ নহয়, কিন্তু এই এটেণ্ডেঞ্চৰ ক্ষেত্ৰত ইমান তাড়াতাড়ি। আৰু লগতে এই মানে টেবলেটৰ প্ৰব্লেমবিলাকতো ক'বই নোৱাৰি, টেবলেটবিলাক সময়ত মানে ঘূৰি থাকে, কাম নকৰা হয়। যদিও বহু শিক্ষকে নিজৰ মোবাইলেদিয়ে মানে কাম চলাবলগীয়া হৈছে। এতিয়া যিহেতু মানে সময়ৰ কথা উল্লেখ আহিছে, অলপতো যাতায়াতৰ কথা অলপতো ইফাল সিফাল হ'বই। কিন্তু চৰকাৰে যদি ইমান মানে ষ্ট্ৰিক্টলি অৰ্ডাৰ দিয়ে তেন্তে গোটেইখিনি মানে চৰকাৰে মানে শিক্ষকক সুবিধাখিনি কৰি দিব লাগে। সকলোকে মানে প্ৰায় 5-10 কিলোমিটাৰৰ ভিতৰতে নিযুক্তি কৰিব লাগে। কিছুমানতো 50-100 কিলোমিটাৰৰ ডিষ্টেঞ্চ অতিক্ৰম কৰিবলগীয়া হয়। গতিকে গাইজ, অৰ্ডাৰখন মানে সকলোকে সমান হিচাপে দিলে মানে বহুতখিনি উপকৃত হ'ব বুলি মই ভাবোঁ। যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰক আৰু ভিডিঅ'সমূহ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ভাল ভাল ভিডিঅ' মই আপোনালোকৰ মাজত লৈ আনিবলৈ চেষ্টা কৰিম। তো গাইজ, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। চাই থাকিব নিউ ডিম ব্লগ।